প্ৰায় আমাৰ দুমাহমান হ'ল এইটো আমি ভাবিছিলোঁ যে সোনকালে গুণোৎসৱ আগতেই হ'ব বুলি ভাবিছিলোঁ কিন্তু গুণোৎসৱটো আমি যেনে তেনে পালন কৰিলোঁ কিন্তু এতিয়া দেখিছোঁ বৰষুণ দি থকাৰ কাৰণে আমাৰ বহুত ঔষধ ছাত্ৰ ছাত্ৰী তিছে পৰীক্ষাৰ অসুবিধা হৈছে পাঠদানত অসুবিধা হৈছে আমি ইতিমধ্যে মানে গোটেই আমি মহিপতি কাৰ্যালয় চাৰ্কুল অফিচ আমাৰ শিখা ব্লকত আমি আবেদন জনালোঁ এনেকুৱা হেৰি কিন্তু এতিয়ালৈকে বিভাগীয় ফালৰ পৰা আমাৰ ইয়ালৈ অহা নাই চাবকণ ইয়াত প্ৰায় বাৰমান টিং লাগিব আমাক টিংখিনি লগাই দিলেও হ'ব এনেকুৱা কিমানমান টকা আপোনালোকৰ প্ৰয়োজন আছে প্ৰয়োজনটো আমাৰ এতিয়া ধৰি লওক ৰান্ধনীঘৰ আৰু এটা ক্লাছ আমি চালি দি লৈছোঁ বিল্ডিং এটা প্ৰয়োজন আছে আমাৰ এটা সম্পূৰ্ণ এটা বিল্ডিং আমাৰ প্ৰয়োজন বহুত দিনৰ পৰা আমি জনাই আছোঁ আৰু টিংখিনি প্ৰায় আপোনাৰ বাৰ মান্দুলৰ যিটো আৰু ধৰি লওক মূল্য হ'ব এতিয়া বজাৰতটো কিমান মূল্য সেইটো আমি নাজানিম কিমান যদি ভাল টিং লগাই দিয়ে তেতিয়া লাগিব কমত দুই লাখৰ ওচৰা ওচৰি লাগিব হয় আমাৰ বিদ্যালয়ৰ পৰা এই টিঙৰ কাৰণে প্ৰতি শিলাবৃষ্টিত যে আমাৰ এনে অৱস্থা হ'ল এই কথাটো আমাৰ প্ৰতি মানে ব্লকত জনোৱা হৈছে মুখমা আধিপতিত জনোৱা হৈছে চাৰ্কুল অফিচত জনোৱা হৈছে আনকি ময়ুৰ বৰগোহাঁই আহিও মানে আমাৰ বিদ্যালয়ত উপস্থিত হৈছিলে তেখেতে নিজ মুখে কৈ গৈছিলে আমাক দুই লাখ টকা দিম বুলি বিদ্যালয়খনত আপোনালোকৰ কিমান টকা মানে খৰচ হ'ব এইটো সুধিছিলে আমি কৈছিলোঁ অনুমানিক বোলো আমাক তিনি লাখমান টকা লাগিব গোটেই স্কুলটোৰ কাৰণে কিন্তু তেওঁ দুই লাখ টকা দিম বুলি কৈছিলে আজি পৰ্যন্ত কিন্তু তেওঁ পইচাটো দিয়া নাই এতিয়া সুধিলে ছাৰ এদিন গৈছিলোঁ বুলি কৈছিলে ছাৰে কৈছে বোলে এইটো ইঞ্জিনিয়াৰে কৰিব এতিয়া যিয়ে নকৰিলেও আমাক মুঠতে বিদ্যালয়খন অতি সোনকালে মেৰামতি কৰি দিব লাগে আৰু কৰ্তৃপক্ষত আমাৰ মানে হেৰি দিয়া হৈছিলে যদিও কাগজ পত্ৰ দিয়া হৈছিলে যদিও আজিলৈকে সেই কাৰ্যালয়ৰ পৰা কোনো এজন ব্যক্তি মানে আমাৰ বিদ্যালয়ত উপস্থিত হোৱা নাই আমাৰ বিদ্যালয়খন চাবলৈ অহা নাই আনকি আমাৰ নিজৰ ব্লক অফিচৰো কোনো এজন মানে আজিলৈকে ইয়াত অঁ আমাৰ চি আৰ চি চি মহোদয় আহিছে বাৰু চি আৰ চি চি মহোদয়ে দেখিছে বিশেষকৈ ইয়াত প্ৰথম শ্ৰেণী আছে আৰু দ্বিতীয় শ্ৰেণী আছে ক্লাছ ওৱান আৰু টু গতিকে তেওঁলোকৰ মানে অৱস্থা তেনে কণ কণ সৰু সৰু ল'ৰা ছোৱালী গতিকে তেওঁলোকৰ অৱস্থা বেছি বেয়া হৈছে পৰীক্ষা দিয়া আমাৰ আমাৰ আজি বৰষুণ পৰি পিনে গোটেই কিতাপ চিতাপ তিতে আছে বেঞ্চ তেতিয়াইছে